Hi, hello, namaskar. Bondhu sokol kenekua ase apunaloke? Aha kori apunaloke bali ase, moyo aji bali asu. Aru moi eti asu janne kot? Moi eti asu Kerala district. Aru etu jagar naam hol Kumuli district hoy. Aru moi eti asu Bandipiria. Aru mur saripune ase paharu pahar. আৰু মই আইছো ৰেষ্টুৰেণ্টত মানে কাম কৰিবৰ কাৰণে আৰু কামখিনি ভালেই চলি আছে আৰু এতিয়া মানে মৰ্নিং মই আহি গৈছোঁ পাহাৰৰ এটা ওপৰত মানে গাইজ মানে মোৰ আগতো আপোনালোকে চাইছে যে মোৰ এটা ব্লগ আছিলে ব্লগ চেনেল আছিলে কিন্তু সেইটো ব্লগ চেনেলটো মানে কোনোবা এটা ষ্টেক মাৰি দিলে মানে সেইখন সেইখন কাৰণে মানে চেনেলটো বেয়া হৈ গ'ল আৰু সেইটোত আছিলে প্ৰায় মোৰ 16মান ছাবস্ক্ৰাইবাৰ আছিলে গাইছ আপোনালোকে বহুতেই মোক চিনিয়ে পায় আৰু আশা কৰোঁ আজিৰ পৰা আপোনালোকক ডেইলি ব্লগ মানে এটা খুলিছোঁ মই ডেইলি ব্লগ চেনেল আৰু এইখনৰ জৰিয়তে মানে আপোনালোকক ভাল ভাল এটা এটা ভিডিঅ' দিয়ে থাকিম গাইছ আশা কৰোঁ আপোনালোকৰ পৰা চাবুট পাম আগৰ ভিডিঅ'ত যেনেকুৱা পাইছিলোঁ আগৰ চেনেলটোক আশা কৰোঁ এতিয়াও পায়েই থাকিম আৰু মোৰ চাৰিওপিনে যেনেকুৱা মানে ইমান সুন্দৰ পৰিৱেশ ইয়াত মানে সেইখিনি আপোনালোকক শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম আৰু ইয়াত মানে একদম আনলিমিটেড ঠাণ্ডা একদম মানে কি ক'ম অকণমান বৰষুণ দিলে এনেকুৱা ঠাণ্ডা আৰু চাইছে মোৰ চাৰিওপিনৰ পৰিৱেশটো ইমানেই সুন্দৰ আৰু আপোনালোকক বেক কেমেৰাৰে আপোনালোকক ভালদৰে আমি দেখুৱাই আছোঁ কেনেকুৱা আৰু এইখন হ'ল মানে পৰিৱেশটো আৰু অকণমান অকণ বৰষুণ পৰি আছে আৰু চাৰিওপিনে মানে আহি মানে মোৰ বহুতেই ভাল লাগিছে আৰু সুন্দৰ সুন্দৰ পৰিৱেশ আছে সেইখিনিও আপোনালোকক লাহে ধীৰে দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু এইটো ভিডিঅ' দেখুৱাব নোৱাৰিম কিন্তু নেক্সট ভিডিঅ'ত আপোনালোকক ভালদৰে দেখুৱাবলৈ চেষ্টা কৰিম আৰু মই এতিয়া য'ত আহিছোঁ মানে বহুত ওপৰত হয় আৰু সেইপিনে মানে মই যিটো ৰেষ্টুৰেণ্ট কাম কৰোঁ সেইখিনিও আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু এইখনত মানে কি ক'ম এইখন মানে মাজত মানে ৱৰিং আছে বাঘবিলাক আছে মানে এতিয়া ওলোৱা নাই সন্ধিয়াৰ সময়ত ওলোৱাই আৰু সেইখিনি আপোনালোকক ভালদৰে দেখুৱাবলৈ চেষ্টা কৰিম আৰু চাৰিওপিনে মানে পৰিৱেশটো মানে ভালেই লাগিছে আপোনালোকক দেখি কেনেকুৱা লাগিছে মানে কমেণ্ট কৰি জনাব আৰু অকণমান অকণ বৰষুণ পৰি আছে আৰু এতিয়া মই নিজফালে গুচি যাম আৰু মই যিটো ৰেষ্টুৰেণ্ট কাম কৰোঁ সেইখিনিও আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টো স্কিপ নকৰাকৈ চাই আৰু মই মানে প্ৰায় 3-4 বছৰমান হৈ গ'ল মই ভিডিঅ' বনোৱাইছোঁ গাইছ আপোনালোকৰ পৰা মানে ভাল এতিয়ালৈকে কোনো ছাপৰ্ট পোৱা নাই গাইছ প্লিজ এটা ভিডিঅ' ভাইৰেল কৰক আৰু আপোনালোকৰ জৰিয়তে মানুহে আগুৱাই যাব পাৰে গাইছ আৰু আপোনালোকে সহায় কৰক আৰু মোক আগুৱাই যাবলৈ চেষ্টা মানে সহায় দিয়ক আৰু আপোনালোকক মানে এইখিনিৰ এইটো ডিষ্ট্ৰিক্টৰ ভিতৰত কেনেকুৱা সুন্দৰ পৰিৱেশ সেইখিনি গোটেইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে লগতে থাকিব আৰু এতিয়া মই যিটো ৰেষ্টুৰেণ্ট কাম কৰোঁ সেইটো সেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টো চাই এয়া মোক চাৰিওপিনে দেখি আছে যে পাহাৰৰ ওপৰত মানে বৰষুণ আহি আছে সেইকাৰণে মানে একদম পাহাৰখন দেখুৱাবলৈও পৰা নাই একদম এনেকুৱা অৱস্থা হৈ গৈ আছে আৰু মই ৰেষ্টুৰেণ্টৰ ওচৰতে আহি গৈছোঁ আৰু সেই গেটখন আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু এইখন হ'ল ৰেষ্টুৰেণ্টৰ গেটখন সোমোৱাৰ আগত মানে অকণ বেয়া হৈ গ'ল গেটখন এয়া দেখিছে মই সুন্দৰ আৰু এয়া চাইছে নাই এইটো এইটো হ'ল ৰেষ্টুৰেণ্টৰ নাম আৰু এয়া দেখিছে এইখন হ'ল ৰেষ্টুৰেণ্টটো এইটোৰ ভিতৰতে মানে মই কাম কৰোঁ আৰু কামটো ইমান কষ্ট নহয় একদম চিম্পল কাম মানে ক্লিন কৰি ৰাখিব লাগে ওপৰত চাইছেনে টিভি চিভি এণ্টেনা মেণ্টেনা চব লগোৱাই আছে আৰু পৰিৱেশটো মানে কেনেকুৱা লাগিছে গাইছ আপোনালোকে কমেণ্টত জনাব আৰু আপোনালোকক ভালদৰে গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম আৰু এইখন গাড়ী দিছে মানে মানে ঘূৰা ফুৰা কৰিবৰ কাৰণে আৰু সেইকাৰণে মানে ভালেই লাগিছে আৰু এতিয়া এইখিনিও দেখুৱাবলৈ চেষ্টা কৰিম দেখিছেনে মোৰ পিছপানে কি
ইমান সুন্দর পরিবেশ, মানে বহুত স্ট্যান্ডার্ড রেস্টুরেন্ট হয়, দেখিছা না ইমান ধুনিয়া। আৰু ভিডিওটো ইমান লং নকৰো, নেক্সট ভিডিওত আৰু সুন্দৰ সুন্দৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এই ভিডিঅ'টো মানে 2-3 মিনিট হয়, আৰু গাইছ আপোনালোকে বেছি বেছিকৈ শ্বেয়াৰ কৰিব আৰু মোক গাইছ ছাপোৰ্ট কৰিব। প্ৰায় 3-4 বছৰ হৈ গ'ল মই ভিডিঅ' বনাই আছোঁ গাইছ, এতিয়ালৈকে মানে ভাল এটা ভিডিঅ' ভাইৰেল কৰিব পৰা নাই গাইছ। এইখন ভিডিঅ' মানে আশা কৰোঁ আপোনালোকে ভাইৰেল কৰিব। আৰু এতিয়া মই পিছ কেমেৰাৰে গোটেইখিনি আপোনালোকক ভালদৰে দেখুৱাই আছোঁ। আৰু এই যে গছখন দেখিছে যে, এইখন হ'ল এলাচি গছ, এলাচি কেনেকুৱা হৈ আছে, একদম গোটেইখিনি এলাচি গছ, একদম সুন্দৰ পৰিৱেশ, পাহাৰীয়া গাঁও হয় আৰু পাহাৰৰ ওপৰত হয় এইখন ৰেষ্টুৰেণ্ট, ইমান ওপৰত সেইখিনি মানে নিচপিনৰ পৰা মানে ওপৰৰ ফালে কিমান ওখ মানে সেইখিনি আপোনালোকে দেখিবলৈ চেষ্টা কৰিম। দেখিছেনে ইমান ধুনীয়া পৰিৱেশ, আৰু লাহে লাহে আপোনালোকে ভালদৰে দেখিবলৈ। আৰু ইয়াৰ পিছপিনে যিখিনি দেখিব দেখি আছে সেইখিনি মানে বহি মানে এনে লেবেল চেবেল মাৰিবৰ কাৰণে, বুজিছেনে? আৰু এইখন ভিডিঅ' মানে ইমান লং নকৰোঁ, অকণমান ভিডিঅ' হ'ল আৰু নেক্সট ভিডিঅ'ৰ বাবে আপোনালোকক গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম। আৰু ভিডিঅ'টো বেছি বেছিকৈ শ্বেয়াৰ কৰিব, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, আৰু জেগাটো চাই মানে আপোনালোকৰ কেনেকুৱা লাগে মানে সেইখিনি মানে কমেণ্ট কৰি জনাব। আৰু আজিৰ ভিডিঅ'ৰ বাবে